এটা এটা গাহৰি পোৱালিৰ দাম দহ হাজাৰ টকা আঠ হাজাৰ টকা লৈছে বৰ্তমান বজাৰত হয় আপোনালোকে ঠিকেই শুনিছে মোলৈ বহুতো কল আহে ডেইলি কল আহে যে গাহৰি পোৱালি লাগিছিলে দাদা গাহৰি পোৱালি লাগিছিলে দাদা ঠিক তেনেকৈ কালি এজন মানুহে মোক ফোন কৰিলে নাহৰকটীয়াৰ পৰা তাত গাহৰি পোৱালিৰ দাম বোলে এটা এটা গাহৰি পোৱালিৰ দাম দহ হেজাৰ টকা মই তেখেতক সুধিলোঁ দহ হেজাৰ টকা আপুনি গাহৰি পোৱালি লৈছে ঠিক আছে গাহৰি পোৱালিটো ল'ব তাৰপিছত আপুনি গাহৰি কিমান টকাত গাহৰি মাংস বিকিব হয় চাওক এনেকুৱা কথা হৈছে বজাৰখনত আজি গাহৰি দাম আছে আজি গাহৰিৰ দাম চাৰিশ পঞ্চাছ টকা হৈছে আমাৰ ইয়াত মানে যি দেওবাৰ বা বুধবাৰে যি বজাৰ হয় সেই বজাৰত চাৰিশ পঞ্চাছ টকা হৈছে প্ৰতি কেজি গাহৰিৰ দাম চাৰিশ ক'ৰবাততো পাঁচশ টকাও হৈছেগৈ গাহৰিৰ দাম কিন্তু সেয়া এয়া সেয়াই এইটো মিনিং নহয় যে গাহৰি পোৱালিৰ দামটো ল'ব দহ হাজাৰ টকা হয় মাৰ্কেটত গাহৰি নাই ডিমাণ্ড আৰু ছাপ্লাইটো খুব কম আছে মানে ডিমাণ্ডটো বেছি আছে ছাপ্লাই কম আছে সেইকাৰণে গাহৰিৰ দামটো বাঢ়ি গৈছে কিন্তু এতিয়া যদি আপোনালোকে চাওক এটা বস্তু এটা লক্ষ্য কৰক সদায় আমাৰ ক্ষেত্ৰত কি ভুলবিলাক হৈ থাকে আমি আজি হাই ছেটত এতিয়া ধৰি লওক গাহৰি পোৱালি ছহেজাৰ টকাৰ তলত কোনেও নিদিওঁ আয়ো নিদিওঁ ছহেজাৰ টকাৰ তলত ধৰি লওক কোনোবাই যদি মোক কয় যে বোলে ছটা সাতটা আঠটা নিম তেতিয়া মই চাৰে পাঁচ হাজাৰ টকা লোৱাটো বেলেগ কথা কিন্তু এতিয়া কথাটো হ'ল অল আমি কি চাব লাগিব আমি সদায় ভৱিষ্যতটোৰ কথা চিন্তা কৰিব লাগিব আজি কথা চিন্তা কৰি আপুনি গাহৰি ভৰালে আজি আঠ হাজাৰ টকা দহ হাজাৰ টকা যদি গাহৰি পোৱালি এটা ভৰাই দিয়ে কি হ'বগৈ চাওকচোন এতিয়া এনেকুৱা হৈছে গাহৰি বজাৰতেই মথুৰাপুৰ বজাৰত মই সেইদিনা খবৰ লৈছিলোঁ আঠ হাজাৰ টকা কৈছে গাহৰি পোৱালিৰ দাম কোৱা দাম আঠ হাজাৰ টকা হৈছে যিটো গাহৰি পোৱালি আগতে পাঁচ হাজাৰ টকা কয় আৰু তেওঁলোকে চাৰে তিনি হাজাৰ টকাত দিয়ে এতিয়া আঠ হাজাৰ টকা দাম কৈছে বিকিছে ছহেজাৰ টকাত আৰু বহুত বহুত জেগাত বহুত বহুত ফাৰ্মাৰেটো দহ হাজাৰ টকালৈকে গাহৰি পোৱালিৰ দাম লৈছে এটা এটা পোৱালিত এতিয়া কথাটো হ'ল মাৰ্কেটখনৰ কথা আমি চাব লাগিব আজিৰ পৰা গাহৰি এটা পুহি আপুনি কেতিয়া বিক্ৰী কৰিব গাহৰি গাহৰিটো ধৰি লওক এবছৰ বা বহুতে মানে বহুতে এনেকুৱাকৈ গাহৰি এটা পোহে যে এই বিহুত ভৰালোঁ অহা বিহুত বিকিম মিনিমাম টু ন মাহ এটা গাহৰি লাগিব মানে বিক্ৰী কৰোঁতে চ' আপোনালোকে ন মাহত কাৰণে পুহি ন মাহৰ পিছত কি মাৰ্কেট হ'ব সেই মাৰ্কেটটো আপোনালোকে প্ৰিডিক কৰিব পাৰিবনে এতিয়া আপোনালোকে যদি দহ হাজাৰ টকালৈ এটা গাহৰি পোহে সেইটো টাইমত যদি মাৰ্কেটটো এনেকুৱাই ডাউন হয় নহয় মোৰ ক্ষেত্ৰত কি হৈছে প্ৰত্যেকবাৰে সদায় কি হয় মই যেতিয়া মাৰ্কেট ডাউন হৈ থাকে তেতিয়াহে মোৰ গাহৰি পোৱালি হয়গৈ এই বস্তুটোৰ পৰা মই এটা বস্তুৱেই শিকিলোঁ চব কথাটো এনেকুৱা হয় আপুনি যেতিয়া ভাবে যে মাৰ্কেট পূৰা উঠি আছে আমি তেতিয়া মাৰ্কেটিং মানে ব্যৱসায়টো কৰিবলৈ আৰম্ভ কৰোঁ ধৰি লওক ব্যৱসায় হিচাপে কৈছোঁ এতিয়া যেতিয়া মই ধৰি লওক গাহৰি পোৱালিৰ দাম গাহৰিৰ দাম পূৰা বেছি আছিলে তেতিয়া মই ছহেজাৰ ছহেজাৰ টকাকৈ প্ৰথম অৱস্থাৰ পৰা গাহৰি ভৰাইছিলোঁ কিন্তু কি হ'ল সেইকেইটা যেতিয়া বিক্ৰী কৰিবলৈ হ'ল এবছৰৰ পিছত বা দহ মাহৰ পিছত তেতিয়া কি হয় গাহৰি মাৰ্কেটত দাম একেবাৰে কমি গ'ল এশ ষাঠি টকা পাৰ কেজিলৈ গুচি আহিলে আজি ডেটত যদি কওঁ দুশ ত্ৰিছ দুশ চল্লিছ কেজি হ'ব পাৰে লৈছে বহুতে মানে বিক্ৰী বিক্ৰী কৰিছিলে আয়ুভেটত কিন্তু এইটো নহয় যে আজিৰ পৰা দহ মাহৰ পিছতো সেই একেডামী মেইনটেইন হ'ব নহয় কাৰণ কিয় নহয় আপোনালোকে চাওক আজি যিমান পোৱালি গাহৰি বিক্ৰী হৈছে গাহৰি পোৱালি বিক্ৰী হৈ যোৱাৰ লগে লগে গাহৰি প্ৰডাকশ্যনটো বাঢ়ি যাব সেই দহ মাহৰ পিছত প্ৰডাকশ্যনটো খুব বেছি হ'ব তাৰপিছত তেতিয়াটো গাহৰি দাম ডেফিনেটি একেবাৰে কমি যাব কম যাব মানে সেয়া এটা লেভেলত আহি যাব ওৱান ছেভেনটি ওৱান এইট্টিত আহি যাব যিটো ৰেটত ধৰি লওক কথাটো এনেকুৱা এতিয়া যদি আপোনালোকে দহ হাজাৰ বা আঠ হাজাৰ টকা দি গাহৰি পোৱালি এটা কিনিলে কিনি নিপিনি আপোনালোকে পালন কৰিলে এটা পোৱালি নি পালন কৰা কথা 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 কৈছোঁ দেই ইয়াত মই পালন কৰিলে গাহৰিটো খোৱালে তেতিয়ালৈকে আপোনালোকে খোৱালে ধৰি লওক ফিড খোৱাই মেলি আপোনাৰ ট'টেল ন হাজাৰ দহ হাজাৰ টকা এটা কষ্টিং কৰি গ'ল গাহৰিটোৰ ওপৰত তেতিয়া গাহৰিটোৰ কষ্টিঙেই হৈ গ'ল ঊনৈছ হাজাৰ টকা ও ওঠৰ হাজাৰ টকা বা বিছ হাজাৰ টকা এটা কষ্টিং কৰিলে কিন্তু আপুনি যেতিয়া বিক্ৰী কৰিব গাহৰিটো সেই বিক্ৰী কৰোঁতে আপোনাৰ কিমান হ'লগৈ গাহৰিটো বিক্ৰী কৰোঁতে আপুনি পালেগৈ তেতিয়া ধৰি লওক এশ আশী টকা কেজি হৈ গ'লগৈ এক কুইণ্টেলৰ গাহৰিটো বিক্ৰী কৰোঁতে আপুনি ওঠৰ হাজাৰ টকাহে পাব ওলটাই আপোনাৰ লছে হ'ল সেইকাৰণে মানে বস্তুটো এনেকুৱা হয় আপোনালোকে কেতিয়াও মাৰ্কেটৰ এই ষ্টাডিটো কৰিব লাগিব অকণমান মানে বস্তুখিনি চাই ল'ব লাগিব অকণমান আপোনালোকে পঢ়া শুনাটো কৰি ল'ব লাগিব কাৰণ কিয় যদি আজি যদি আপুনি গাহৰি ভৰাই আজি গাহৰি ভৰালে আজিৰ পৰা এবছৰৰ পিছত যেতিয়া মাৰ্কেটখন হ'ব একেবাৰে ডাউন হ'ব এইটো চিয়'ৰ কথা আপোনালোকে চাই থাকক মই আপোনাক আজি ভিডিঅ'টো মই দিছোঁ ধৰি লওক এইটো ফেব্ৰুৱাৰী মাহৰ আজি শ্বুট কৰি আছোঁ মই তেইছ তাৰিখে ফেব্ৰুৱাৰী মাহৰ তেইছ তাৰিখে মই শ্বুট কৰি আছোঁ আজি পৰা এবছৰ পিছত মাহ বা আজিৰ পৰা দহ মাহৰ পিছত ডিচেম্বৰৰ যোৱা বছৰ নে নেক্সট মানে এই বছৰে ডিচেম্বৰত কি মাৰ্কেট হ'ব আপোনালোকে চাব তেতিয়া আপোনালোকে ভিডিঅ'টো কমেণ্ট কৰি জনাব মই এই কথাটো আপোনালোকক এতিয়াই ৱাৰ্ণ কৰিছিলোঁ বুলি আপোনালোকে মনত ৰাখিব কাৰণ কিয় মাৰ্কেটখনত সদায় ডিমাণ্ড আৰু ছাপ্লাইৰ ওপৰত কাম হয় কাৰণ বস্তুটো এতিয়া ডিমাণ্ড বেছি হৈছে চাপ্লাই কম আছে সেইকাৰণে পোৱালিবিলাকৰ দামটো খুব বেছি বাঢ়ি গৈছে তাৰপিছত কি হ'ব ডিমাণ্ডটো আহিবই ডিমাণ্ডটো থকাৰ পিছত ছাপ্লাইটো বেছি হৈ যাব ডিমাণ্ডটো লাহেকৈ কমি আহিব আচল কথা এইটোৱে হয় বহুতৰ ক্ষেত্ৰত বহুত মই এতিয়া কালি মই নাহৰকটীয়া নিৰ্মালিফিক ফৰ্মত ফোন কৰিলোঁ প্ৰশান্ত দাক মই যাৰ ভিডিঅ' বনাইছিলোঁ তেখেতস আপোনালোকে গাহৰি পোৱালিৰ দাম কিমান লৈছে তেওঁ কৈছে ছহ হাজাৰ টকাই লৈছোঁ বোলে তেওঁটো পিয়'ৰবিধ থাকে ছহেজাৰ টকা লৈছে তো মই সুধিলোঁ তাত বোলে গাহৰিকাত বোলে দহ হাজাৰ টকা লৈছে সেই দহ হাজাৰ টকা দহ হাজাৰ টকা গাহৰি পুহিলে বোলে মানুহে বিক্ৰী কৰিব কেইটাক গাহৰিটো পুহি কেইটকা পাব মানুহে আচল কথা সেইটো আপুনি সেই বস্তু চাব লাগিব আৰু যিকেইজনে এই দহ হেজাৰ আঠ হাজাৰ টকাত গাহৰি পোৱালি বিক্ৰী কৰিছে তেওঁলোকলৈ মোৰ এটা ৰিকুৱেষ্ট চাওক আপোনালোকে যিকেইজনে গাহৰি পুহিব সেইকেইজন আমাৰ নিজৰে ল'ৰা অসমীয়া লৰাই তেওঁলোকৰ পৰা ইমান চাৰ্জেছ নলয় ছহেজাৰ টকা গাহৰি এটা পোৱালি ল'লেও ধুনীয়াকৈ পায় মই নিজে গাহৰিৰ লগত জড়িত মই জানো মানে ছহেজাৰ টকাত পোৱালি দিলোঁ আপোনালোকে ধুনীয়া এটা লাভ থাকে কাৰণ এজনী গাহৰিয়ে সাতটা আঠটা পোৱালি দিয়ে সাতটা পোৱালি যদিও ধৰে মিনিমাম আপুনি সাতটা পোৱালি যদি ধৰে ছহেজাৰকে বিকিলে বিয়াল্লিছ হাজাৰ টকা গাহৰিজনীৰ ক্ষেত্ৰৰ পৰা এজনীৰ পৰা মানে সেই তিনি মাহতে পোৱালিটো আহে তিনি মাহ মানে তিনিমাহ হেৰি পোৱাৰ পিছত আকৌ তিনি মাহলৈকে আহি যায় মানে এবছৰত আপুনি যদি কেলকুলেশ্যন কৰে মই তাৰ বিষয়ে গোটেই ডিটেইল ভিডিঅ' বনাম কিমান কেতিয়া হয় কি কথা গোটেইখিনি বস্তু জনাম কিন্তু কথাটো হ'ল ইমান বেছি টকা নলয় যদি এজনী গাহৰিয়ে মোৰ এজনীয়ে এতিয়া তিনিবাৰ পোৱালি দিলে তো তিনিবাৰ পোৱালি দিলে সেইজনী আপোনাক কেলকুলেশ্যন কৰকচোন মই পাঁচ হাজাৰ টকাকে যদি পোৱালি বিকো টোটেল পোৱালি এতিয়ালৈকে সেইজনী আঠাইছটা পোৱালি দিলে ত' আঠাইছটা পোৱালি পাঁচ হাজাৰ টকাকৈ কেলকেশ্যন কৰি লওক আজি ভিডিঅ'টোত আপোনালোকক জাষ্ট মই এটা এৱেৰ কৰি দিছোঁ যে আপোনালোকৰ ফিউচাৰ মাৰ্কেটখন চাই কিনে আপোনালোকে মাৰ্কেটৰ কথা ভাবক গাহৰি পোৱালি নিজৰ বিক্ৰী হ'বলৈ মই ভিডিঅ' বনোৱা নাই মোৰ গাহৰি পোৱালি বিক্ৰী হ'লে নাইকিটা অলৰেডি বুক হয় তেওঁলোকে মাৰ্কেটখন সদায় ল'ব লাগিব মাৰ্কেটখন কি হ'ব ফিউচাৰত মাৰ্কেটখন কি হ'ব সেই বস্তুটোৰ ডিমাণ্ড আৰু ছাপ্লাই কচেপ্টটো আপোনালোকে বুজি কিনে কিন্তু কামটো কৰিব লাগিব ভিডিঅ'টো যদি ভাল পালে বন্ধুবৰ্গত এবাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি এইটো চেনেল আপোনালোকে নতুনকৈ চাই আছে ডেফিনেটলি ছাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ থেংক ইউ